এমাহৰ ভিতৰতে স্বামীক হত্যা বঙাইগাঁৱৰ দুগৰাকী মহিলা। 26 জুনত পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ পাছত পত্নীৰ জিঘাংখাৰ বলি কৃষ্ণমণ্ড। বৃহস্পতিবাৰে নিশা অভয়পুৰীৰ পীড়া ধৰাৰ ঘৰত প্ৰেমিকৰে মিলি কৃষ্ণমণ্ডলক হত্যা কৰিলে পত্নীয়ে। কয় তোর দাদাক যে খুন করছে, মার্ডার করছে, ডাকাত দেহি কালা পোশাক পিন্দি মার্ডার করে থেকে গেছে। আমি কইছি তুমি কোন আসলে, কয় আমি ঘরে ছিটকে মেরে আমি ঘুমাইছি। ঘুমার পিছত তারপরে কইছে, কয় মো কুলাব না দে, মোক ডেগার দোছে বুকত। ডেগারে হানি খুশি কৃষ্ণমণ্ডলক হত্যা করার পাছত ঘটনাক ডকাইতি কাণ্ড রূপ দিয়ার চেষ্টা করেও বিফল হল মহিলা। নিশা 2 বজাত পাঁচজনীয়া ডকাইতৰ দলে স্বামীক হত্যা কৰি 1,00,000 টকাৰ লগতে সোণৰ অলংকাৰ লুটি নিয়া বুলি পৰিয়ালৰ লগতে আৰক্ষীক জনাইছিল কৃষ্ণমণ্ডলৰ পত্নীয়ে। কৃষ্ণমণ্ডলৰ পৰিবাৰে আমাক জনালে যে যোৱা নিশা ৰাতি প্ৰায় 2-2.5 বজাত 5 জন ব্যক্তি তেওঁলোকৰ ঘৰলৈ আহিছিলে, মুখত কলা কাপোৰ মাৰি আৰু তেওঁলোকক ডেগাৰখন দেখুৱাই কাৰণে কাটিম বুলি কৈ কাৰণে তেওঁলোকৰ পৰা সোণৰ গহনা আৰু যথেষ্টখিনি নগদ ধন লৈ গ'ল। সেইখিনি তেওঁলোকৰ ৰাতিপুৱাৰ ভাষ্য আছিলে। কিন্তু ঘটনাৰ তদন্ত আৰম্ভ কৰোঁতেই মহিলাৰ ভাষ্যত সন্দেহ হ'ল আৰক্ষীৰ। গৰমৰ বাবে বাৰান্দাত আঁঠুৱা তৰি শুই থকা লোকজনক ডকাইতে হত্যা কৰা ঘটনাক সহজে ল'ব নোৱাৰিলে বঙাইগাঁও আৰক্ষীয়ে। আনকি 1,00,000 টকা আৰু সোণৰ অলংকাৰ লুটি নিয়াৰ পূৰ্বেই কৃষ্ণমণ্ডলক হত্যা কৰাৰ মতিভক লৈ বিভ্ৰান্ত হ'ল আৰক্ষী। তেতিয়াই আৰক্ষীয়ে সংগ্ৰহ কৰিলে কৃষ্ণমণ্ডলৰ পত্নীৰ মোবাইলৰ কল ডিটেইলৰ ৰেকৰ্ড। মহিলাৰ কল লিষ্টত মঙলবাৰ আৰু বুধবাৰে বিশেষ এটা নম্বৰলৈ কেইবাবাৰো ফোন কৰাৰ তথ্য পালে আৰক্ষীয়ে। বারে বারে একটা নম্বরতে ফোন করাক লৈ আরক্ষে সোধপোছ করতেই বিশ্বজিৎ সরকারের নাম ললে কৃষ্ণমণ্ডলর পত্নী। আনকি বিশ্বজিৎ সরকারের সঙ্গে প্রেমর সম্পর্ক থাকার কথাও স্বীকার করিলে মহিলায়। সেই স্বীকারোক্তির পাছতে বঙাইগাঁও আরক্ষে শুকুরবারে নিশায় বাক্সা জেলাত অভিযান চলায় গ্রেপ্তার করিলে বিশ্বজিৎ সরকার। আরক্ষীর মারাথন জেরাত পত্নীর সঙ্গে থাকা প্রেমর বাবে কৃষ্ণমণ্ডলক হত্যা করার কথা স্বীকার করবলৈ বাধ্য হল বিশ্বজিৎ সরকারে। লগেলগে স্বামীক হত্যা করার অভিযোগত কৃষ্ণমণ্ডলর পত্নীকো গ্রেপ্তার করিলে বঙাইগাঁও আরক্ষী। যেগৰাকী মধুবালা আছে তেখেতে কোৱা হিচাপত তেওঁ প্ৰায় এবছৰৰ পৰা এইজন ব্যক্তিৰ লগত এটা সম্পৰ্ক আছে আৰু এইজন ব্যক্তিয়ে তেওঁক কৈছিল যে আমি মিলি কানে কিবা এটা কৰি তেওঁক বাটৰ পৰা আঁতৰাব লাগিব আৰু যাতে তেওঁলোকে আকৌ একলগ হ'ব পাৰে, এইটো পৰিকল্পিতভাৱে তেওঁলোকে কাম কৰিলে। এবছৰ ধৰি চলি থকা প্ৰেমৰ বাটত হেঙাৰ হোৱাৰ বাবেই 7 বছৰীয়া সন্তানৰ মাতৃৰে মিলি কৃষ্ণমণ্ডলক হত্যা কৰাৰ পৰিকল্পনা চূড়ান্ত কৰিছিল প্ৰেমিক বিশ্বজিৎ চৰকাৰে। 26 জুনত চন্দ্ৰকান্ত দাসক সুপাৰি কিলাৰৰ হতুৱাই হত্যা কৰা পত্নী আৰু খুলখালিক গ্ৰেপ্তাৰৰ এমাহ নহওঁতেই কৃষ্ণমণ্ডলৰ প্ৰাণ লৈ পত্নী আৰু প্ৰেমিক গ্ৰেপ্তাৰ হোৱা ঘটনা চৰ্চিত হৈছে বঙাইগাঁও। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।